আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব আপুনি যদি মাৰ্চৰ ভিতৰত কমপ্লিট নকৰে নহয় ইয়াতে আহি পেলাই মই আপোনাক হেৰি কৰিম দেই আৰু মই কিন্তু জেং মানুহ কম পাইছে নহয় মাৰ্চৰ ভিতৰত কমপ্লিট কৰি দিব